নমস্কার আজির এই ভিডিওটি জানো হোক তুলা লোক সকলের জুনের জুনৰ তো কেনেকুৱা যাব যখন ব্যক্তির নামৰ প্ৰথমটো আখর র বা দন্ত দ্বারা আরম্ভ হয় তুলারাশি স এই ভিডিঅটো চাই যদি ভাল লাগে এই দুটা আখরে নাম আরম্ভ হওয়া ব্যক্তি সকলের সহ ভিডিওটি শেয়ার করলে না এই ভিডিওটি শেষ চাই থাকিব আপনি যদি এলাকা মূল চেন্ট সাবস্ক্রাইব করা সাবস্ক্রাইব করে আর ভবিষ্যতে আপলোড করা ভিডিওর নোটিফিকেশন পাবর বেলেগণ টুচি অল সিলেক্ট করে দিব আপনাদের স্বাস্থ্যের ক্ষেত্রে চালে দেখলে স্থানত ইয়াতে গ্ৰহটো বহি আছে চ' বৰ্তমান সময়ছোৱাত আপোনালোকৰ আপোনালোকৰ পাইল সম্বন্ধীয় হ'ব লাগিব আপোনালোকৰ ৰোগৰ স্থানত চালে ৰোগৰ স্থানৰ অধিপতি ৰোগৰ স্থানতে আছে মংগল গ্ৰহটো ইয়াতে আছে ৰোগৰ স্থানৰ অধিপতি ৰোগৰ স্থানত থকাৰ কাৰণে আপোনালোকৰ কাৰণে বিশেষ এটা যিহেতু কাৰক নহয় বৰ্তমান সময়ছোৱাত আপোনালোকৰ ডায়েবেটিছ বা আপোনালোকৰ জণ্ডিছ বা চৰ্বি

ব্যৱসায়ৰ স্থানৰ অধিপতি মংগল গ্ৰহটো বৰ্তমান যিহেতু এটা সংঘৰ্ষ বা কষ্টৰ ঘৰত শত্ৰু স্থানস্থ হৈ আছে চ' এইখিনি সময়ছোৱাত মংগল গ্ৰহটোৰ ইয়াৰ পৰা আপোনালোকৰ স্থানত আছে আপোনালোকে ধন টকা পইচা ছেভিংছ কৰিবৰ ক্ষেত্ৰত অলপ প্ৰি প্লেন বা ইনভেষ্টমেণ্টৰ জৰিয়তেহে আপোনালোকে নিশ্চয় ৰক্ষা কৰিব পাৰিব অন্যথা আপোনালোকৰ অযথা খৰচ বহুত দেখা গৈছে এইখিনি সময়ছোৱাত আপোনালোকৰ জীৱনসংগীৰ নামতো খৰচ অধিক হ'ব পাৰে আপোনালোকৰ ক্ষেত্ৰত এইখিনি সময়ছোৱাত ঘৰুৱা ক্ষেত্ৰতো আপোনালোকৰ খৰচ অধিক বৃদ্ধি দেখা যাব বৰ্তমান সময়ছোৱাত আপোনালোকে

ধনস্থানৰ অধিপতিও আপোনালোকৰ বৰ্তমান দুৰ্বল অৱস্থাত আছে চ' সাতাইশ জুন তাৰিখলৈকে আপোনালোকৰ অধিক খৰচ দেখা দিব পাৰে তাৰপিছত সাতাইশ জুন তাৰিখৰ পিছৰ পৰা মংগল গ্ৰহটো যেতিয়া কেন্দ্ৰস্থানত আহিব ইয়াতে ৰূচক পঞ্চমৰ সৃষ্টি কৰিব চ' সেইখিনি সময়ছোৱাত আপোনালোকে ব্যৱসায়ৰ জৰিয়তে যথেষ্টখিনি ইনকাম কৰিব পাৰিব ধন টকা পইচাৰ ক্ষেত্ৰত বৃদ্ধি দেখা যাব কিন্তু আপোনালোকৰ ক্ষেত্ৰত মংগল গ্ৰহটো আৰম্ভণিতে যিহেতু শত্ৰু স্থানস্থ হৈ আছে আপোনালোকৰ ধন টকা পইচা এইখিনি সময়ছোৱাত ধাৰলৈ নিদিব বা ধাৰলৈ নলব বৰ্তমান সময়ছোৱা আপোনালোকৰ এইখিনি ক্ষেত্ৰত অধিক সাৱধান হ'ব লাগিব বিশেষভাৱে আপোনালোকে টকা পইচা বৰ্তমান সময়ছোৱাত ধাৰালৈ নিদিব এটলিষ্ট আপোনালোকৰ সাতাইছ জুন তাৰিখলৈকে এইখিনি সময়ছোৱালৈকে আপোনালোকে অধিক সাৱধান হ'ব লাগিব আপোনালোকৰ ধনস্থানৰ ক্ষেত্ৰত ৰবি আৰু বুধৰো দৃষ্টি আছে ৰবি গ্ৰহটোৰ ষোল্ল তাৰিখলৈকে দৃষ্টি থাকিব আৰু বুধ গ্ৰহটো গোটেই মাহে দৃষ্টি থাকিব চ' আপোনালোকে যদি ব্যৱসায় কৰি আছে ব্যৱসায়ৰ ক্ষেত্ৰত অলপ অধিক সাৱধান হ'ব লাগিব ধন টকা পইচাৰ ক্ষেত্ৰতে ছেভিংছৰ ক্ষেত্ৰতে অলপ অৱনমিত হ'ব পাৰে আপোনালোকৰ এইটো ঘৰ যিটো আপোনাৰ কৰ্মস্থান হয় কৰ্মস্থানত বৃহস্পতি গ্ৰহটোৰ পঞ্চম দৃষ্টি আছে বৃহস্পতি গ্ৰহটো কৰ্ম

আপোনালোকে নিজেই আগবাঢ়ি যাই কিনে মানে হেল্পৰ বা সহায়ৰ কাৰণে আপোনালোকে খুজিব লাগিব তেতিয়াহে আপোনালোকে পিতা বা গুৰুজনৰ ফালৰ পৰা আপোনালোকে চাপৰ্ট লাভ কৰিব পাৰিব বৰ্তমান সময়ছোৱাত যিবিলাক অপৰচুনিটি বা আছে এইবিলাক আপোনালোকে নিজে আগবাঢ়ি যায় আপোনালোকে ল'ব চেষ্টা কৰিব লাগিব অন্যথা ভাগ্যৰ ফালৰ পৰা আপোনালোকৰ নিজৰ পদূলিত কেতিয়াও উপস্থিত নহ'ব বৰ্তমান সময়ছোৱাত নিজে অলপ বিচাৰিব লাগিব এতিয়া যদি চাওক প্ৰেম প্ৰসংগ বিবাহৰ ক্ষেত্ৰত প্ৰেমৰ স্থানৰ অধিপতি প্ৰেমৰ স্থানতে থাকে আপোনালোকৰ কাৰণে যোগা কৰাৰ খনিগ্ৰহটো ইয়াতে বিবাহৰ স্থানতো আছে চ' বৰ্তমান সময়ছোৱাত আপোনালোকে প্ৰেম বিবাহৰ ক্ষেত্ৰত আপোনালোকৰ বিবাহৰ স্থানত বা জীৱন সংগীনীৰ স্থানত ইয়াতে ৰাহুৰ স্থিতি যিহেতু গোটেইটো বছৰে থাকিব চ' এইখিনি সময়ছোৱাত আপোনালোকৰ জীৱন সংগিনীৰ লগতো আপোনালোকৰ মতভেদৰ সৃষ্টি হব পাৰে ৰাহু গ্ৰহটোৰ ইয়াতে স্থিতি থকাৰ কাৰণে এইখিনি সময়ছোৱাত আপোনালোকে

আপোনালোকৰ সাধাৰণ শিক্ষাৰ স্থানৰ অধিপতি যিহেতু শনিগ্ৰহটো বুদ্ধি স্থানত আছে শনিগ্ৰহটো পঢ়া শুনাৰ ক্ষেত্ৰত বহুত ভাল আপোনালোকক ধৈৰ্য সৌৰ্য এইবিলাক মানে আপোনালোকৰ নিশ্চয় বৃদ্ধি কৰা হয় আৰু আপোনালোকৰ ক্ষেত্ৰত এইটো ঘৰৰ অধিপতি যিহেতু এটা ত্ৰিকোণ স্থানস্থ হৈ আছে চ' সেইকাৰণে বৰ্তমান সময়ছোৱাত সাধাৰণ শিক্ষা আৰু উচ্চ শিক্ষা দুয়োটাৰ ক্ষেত্ৰতে আপোনালোকে বহুত ভাল ফালে লাভ কৰিব পাৰিব বিশেষভাৱে শনিগ্ৰহটোৰ ৰিলেটেড যিবিলাক চিভিল ইঞ্জিনিয়াৰিং বা কনষ্ট্ৰাকশ্যন ৰিলেটেড বা আপোনালোকৰ এইবিলাক ক্ষেত্ৰত যদি পঢ়ি আছে তেতিয়াহ'লে বা আপোনালোকৰ ক্ষেত্ৰত বা যদি ব্যৱসায় ৰিলেটেড ক্ষেত্ৰতো আপোনালোকে যদি নিজে মানে শিকি আছে তেতিয়া হলে আপোনালোকে শনিগ্ৰহটো ইয়াতে বুদ্ধিস্থানত এইখিনি সময়ছোৱাত উচ্চ শিক্ষাৰ ক্ষেত্ৰতো ভাল এটা মানে ৰিজাল্ট আপোনালোকক আনি দিব বিশেষভাৱে আপোনালোকে টেকনিকেল এডুকেশ্যনৰ ক্ষেত্ৰত বহুত ভাল ফালে লাভ কৰিব পাৰিব বৰ্তমান সময়ছোৱাত চ' আজিৰ এই ভিডিঅ'টোত আমি তোলা ৰাখিৰ লোকসকলৰ বাবে জুনৰ মাহটো কেনেকুৱা যাব গোটেইখিনিয়ে জানিলোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছআপত কণ্টেক্ট কৰিব পাৰে ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকী মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ